জনাইছোঁ মাৰ্ঘেৰিটালৈ প্ৰথমবাৰৰ বাবে আহিছোঁ আমি সংগীত পৰিৱেশন কৰিবলৈ আৰু এই বিহুখনৰ কথা আমি বহু বছৰৰ পৰা জানো আৰু অসমৰে নহয় ভাৰতৰে নাম জ্বলা বহুত শিল্পী ইয়ালৈ আহিছে গতিকে এই মঞ্চখনত আমি সংগীত পৰিৱেশন কৰিবলৈ পাই আমি নিজকে ভাগ্যৱান বুলি ভাবিছোঁ আৰু সকলোকে জনাইছোঁ অসমীয়া নতুন বছৰৰ শুভেচ্ছা শুভকামনা ইমান ধুনীয়া ঠাইত থাকে মাৰ্ঘেৰিটা আৰু মই কেইবাবাৰো আগতে আহিছোঁ কিন্তু আমি সংগীত পৰিৱেশন কৰিবলৈ এবাৰ প্ৰথমবাৰৰ বাবে আহিছোঁ আৰু খুব ভাল লাগে আহি আৰু আমি প্ৰথম আমাৰ এটা গীত আমি অসমখনত বিশেষকৈ মাৰ্ঘেৰিটাখন আৰু ওচৰতে অৰুণাচল আছে চাৰিওফালে ৰাতিপুৱা শুই উঠি চাগে পাহাৰটো দেখি দিনটো আৰম্ভ হয় সকলোৰে গতিকে আমাৰ পাহাৰ নদীৰে ভৰা আমাৰ ধুনীয়া অসমখন ধুনীয়া মাৰ্ঘেৰিটাখন লৈ আমি আমাৰ এটা বিশেষ গীত আছে সেই গীতটোৰে আমি আজিৰ অনুষ্ঠান আৰম্ভ কৰিছোঁ